নমস্কাৰ বন্ধুসকল, মই পদ্মই আপোনালোকক মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা সুন্দৰ ভিডিঅ', যিটো ভিডিঅ'ত তামোল গছ আৰু বাঁহেৰে কেনেধৰণে এখন টিঙৰ ব্ৰাণ্ডা বনাব পাৰি তাকে আপোনালোকক মই এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আমি ব্ৰাণ্ডাখন 14 ফুটীয়া বনালোঁ আৰু কেনেধৰণে বনালোঁ সেয়া আজি আপোনালোকক এই ভিডিঅ'টোত দেখুৱাম। আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেখেতলোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰিলোঁ। আহক এতিয়া মই কেনেধৰণে ব্ৰাণ্ডাখন বনাইছিলোঁ তাকে প্ৰথমৰ পৰা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। বন্ধুসকল, এয়া আমি মাৱলী আৰু খুঁটাবিলাক বাঁহৰ এয়া পুতি পিনে ল'লোঁ আৰু আপোনালোকক দেখুৱাইছোঁ। ইয়াত এইখিনি হৈছে তামোল গছ। তামোল গছ আমি ফালি পিনে চিলা চিলা কৰি চুচি লৈছোঁ আৰু এয়া হৈছে 14 ফুটীয়া টিং। এখনে 14 ফুট হয়। আমি ইয়াত যোৰহাটৰ পৰা অৰ্ডাৰ কি দি আনিছোঁ। ইয়াত মৰিয়নীত নাই, আমাৰ যোৰহাটৰ পৰা অৰ্ডাৰ দিবলগীয়া হ'ল। আমি যোৰহাটৰ পৰা আনি পিনে ইয়াত 14 ফুট, এখন টিঙে 14 ফুট হয়। তাকে আপোনালোকক আমি ব্ৰাণ্ডাখন বনালোঁ। এই ওপৰত ধুনীয়া এখন সুন্দৰ ব্ৰাণ্ডা বনাইছোঁ আমি 14 ফুটীয়া। তাকে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আজি বহুত ৰ'দ, ইয়াত দাদাই মানে ওপৰ উঠিছে, জাপি এটা লৈ লৈছে। গৰমৰ কাৰণে কৰিবলৈ দিগদাৰ, টিং লগোৱাটো বৰ দিগদাৰ হয় এই গৰম দিনত। তাকে আপোনালোকক দেখুৱাইছোঁ কিমান কষ্টত আমি বনাইছোঁ ব্ৰাণ্ডাখন। দীঘল ব্ৰাণ্ডা, বহুত দিন ডাঙৰ ব্ৰাণ্ডা হয়। এটা ভিতৰখনেই মানে 12 ফুট 13 ফুট এনেকুৱা আছে, ভিতৰ গৰ্ভটো 13 ফুট আছে। আপোনালোকক আমি মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ তামোল গছেও আৰু বাঁহেও এখন সুন্দৰ বনাব পাৰি ব্ৰাণ্ডা। তাকে আপোনালোকে যদি আগতে নাই বনোৱা এনেধৰণে বনাব, তামোল গছৰ পৰা বনাই বনাব পাৰে। মাজে মাজে ফালি পিনে আপোনালোকে পেটুটো পেলাই দিব, ধুনীয়াকৈ আপোনালোকে লগাই যাব পাৰিব। দাদাই কামবিলাক কৰি আছে, মই তলত আছোঁ বৰ্তমান, ভিডিঅ' কৰি আছোঁ আপোনালোকৰ বাবে, কৰি আছিলোঁ। তাকে মই ভয় চভয় কৰিবলগীয়া হ'ল আপোনাৰ কাৰণ, লোকৰ কাৰণে। বান্দৰ বগোৱাদৰে বগাবলগীয়া হৈছে, ডাঙৰ বাৰান্দা হয়, সেইকাৰণে ওপৰত মানে উঠি যাবলগীয়া হৈছে। সোমাব সোমাব, সেই অলপ হাতে ধৰি কান্দি দিলে সোমাব। ওপৰ মানে ফাগ নাই জানো, যাবি যাবি যাবি।